নমস্কাৰ বন্ধু বান্ধৱীক আজি আকৌ এবাৰ আপোনালোকৰ মাজলৈকে মানে অসমীয়া সাঁথৰ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আজি ভিডিঅ'টো ভাল পাব। আজি এক নম্বৰ সাঁথৰটো হৈছে মাৰিলে কান্দে কিন্তু কাণত ধৰিলেই মনে মনে থাকে, কি বাৰু উত্তৰটো? সাঁথৰটো আকৌ এবাৰ কৈছোঁ, মাৰিলে কান্দে কিন্তু কাণত ধৰিলেই মনে মনে থাকে। ইয়াৰ উত্তৰটো বাৰু ভাবি পালেনে? হয়, ইয়াৰ উত্তৰটো হৈছে কাঁ। দুই নম্বৰ সাঁথৰটো হৈছে ই মোৰ ভাই মোৰ লগত যায়, কোৱাচোন উত্তৰটো অলপমান ভাবি চাই। ই মোৰ ভাই মোৰ লগত যায়, কোৱাচোন উত্তৰটো অলপমান ভাবি চাই। ইয়াৰ উত্তৰটো হৈছে চাহটো। বাৰু আপোনালোকে কি ভাবিছিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তিনি নম্বৰ সাঁথৰটো হৈছে আইৰ ডিঙিত বায়ে ধৰে খাজে খোপে খাই পৰে, চেলেপ চেলেপ পৰে পানী মেখেলাতে থয় সানি। সাঁথৰটো আকৌ এবাৰ কৈছোঁ, আইৰ ডিঙিত বায়ে ধৰে খাজে খোপে খাই পৰে, চেলেপ চেলেপ পৰে পানী মেখেলাতে থয় সানি। ইয়াৰ উত্তৰটো হৈছে কাষত কললৈ পানী অনা তিৰোতা। চাৰি নম্বৰ সাঁথৰটো হৈছে কি শক্তি কম হলে ল'ৰা ছোৱালীয়ে পৰীক্ষাত উত্তীৰ্ণ হ'ব নোৱাৰে। এনেকুৱা কি শক্তি কম হলে ল'ৰা ছোৱালীয়ে পৰীক্ষাত উত্তীৰ্ণ হ'ব নোৱাৰে? ইয়াৰ উত্তৰটো হৈছে স্মৃতি শক্তি, নহয়নে বন্ধু বান্ধৱীসকল? পাঁচ নম্বৰ সাঁথৰটো হৈছে কি বস্তু মানুহেই বনায় আৰু মানুহেই বচায়, আকৌ কেতিয়াবা মানুহেই উঠায়। সাঁথৰটো আকৌ এবাৰ কৈছোঁ, কি বস্তু মানুহেই বনায় আৰু মানুহেই বচায়, আকৌ কেতিয়াবা মানুহেই উঠায়। ইয়াৰ উত্তৰটো হৈছে পইচা। ছয় নম্বৰ সাঁথৰটো হৈছে চৰাইও নহয় মই জন্তুও নহয়, নিশাচৰ বুলিলে মানুহে মোৰ কথাই কয়। চৰাইও নহয় মই জন্তুও নহয়, নিশাচৰ বুলিলে মানুহে মোৰ কথাই কয়। ইয়াৰ উত্তৰটো হৈছে বাদুলি। সাত নম্বৰ সাঁথৰটো হৈছে তিনি খুটাত কৰিলোঁ ফিট, ভৰাই দিলোঁ মোহনবিধ, পুখুৰীৰ পৰা থৈলাত পৰিল সৰ্বশৰীৰ জোৰ পৰিল। সাঁথৰটো আকৌ এবাৰ কৈছোঁ, তিনি খুটাত কৰিলোঁ ফিট, ভৰাই দিলোঁ মোহনবিধ, পুখুৰীৰ পৰা থৈলাত পৰিল সৰ্বশৰীৰ জোৰ পৰিল। ইয়াৰ উত্তৰটো বাৰু ভাবি পালেনে? হয়, ইয়াৰ উত্তৰটো হৈছে ভাত। আঠ নম্বৰ সাঁথৰটো হৈছে ঢেকীয়ানীত চলে উলুবাৰীত পৰে, ৰাতিপুৱা উঠিয়েই চৰক চৰক কৰে। ঢেকীয়ানীত চলে উলুবাৰীত পৰে, ৰাতিপুৱা উঠিয়েই চৰক চৰক কৰে। ইয়াৰ উত্তৰটো হৈছে ঢকুৱাৰ ঝাৰু, নহয়নে বন্ধু বান্ধৱীসকল? ন নম্বৰ সাঁথৰটো হৈছে আহোঁতেও কাটে যাওঁতেও কাটে, কি বাৰু উত্তৰটো? সাঁথৰটো আকৌ এবাৰ কৈছোঁ, আহোঁতেও কাটে যাওঁতেও কাটে, কি বাৰু উত্তৰটো? ইয়াৰ উত্তৰটো হৈছে কৰত। দহ নম্বৰ সাঁথৰটো হৈছে গৈ গৈ ভাগৰি পৰোঁ, ডিঙিটো কাটি দিলে পুনৰ যাত্ৰা আৰম্ভ কৰোঁ। গৈ গৈ ভাগৰি পৰোঁ, ডিঙিটো কাটি দিলে পুনৰ যাত্ৰা আৰম্ভ কৰোঁ। ইয়াৰ উত্তৰটো আপোনালোকে ভবাটোৱেই, উত্তৰটো হৈছে পেঞ্চিল। এঘাৰ নম্বৰ সাঁথৰটো হৈছে আনক শুকাই আৰু নিজে ভিজি যায়, কি বাৰু উত্তৰটো? উত্তৰটো আকৌ এবাৰ কৈছোঁ, আনক শুকাই আৰু নিজে ভিজি যায়, ইয়াৰ উত্তৰটো হৈছে গামোচা। বাৰু আপোনালোকে কি ভাবিছিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজি বাৱন নম্বৰ সাঁথৰটো হৈছে এটা বস্তু আছে তাৰ তিনিটা হাত, আৰু তিনিটা হাতেৰে চলে দিন ৰাত। সাঁথৰটো আকৌ এবাৰ কৈছোঁ, এটা বস্তু আছে তাৰ তিনিটা হাত, আৰু তিনিটা হাতেৰে চলে দিন ৰাত, ইয়াৰ উত্তৰটো হৈছে চিলিং ফেন। তেৰ নম্বৰ সাঁথৰটো হৈছে তাৰ আছে কেইবাটাও দাঁত, মুখবিহীন সুৰীয়া মাত, আপোনালোকে বাৰু চিনি পায় নে তাক? সাঁথৰটো আকৌ এবাৰ কৈছোঁ, তাৰ আছে কেইবাটাও দাঁত, মুখবিহীন সুৰীয়া মাত, আপোনালোকে বাৰু চিনি পায় নে তাক?
ইয়ার উত্তরটো হৈছে হারমোনিয়াম। 14 নম্বৰ হাতৰটো হৈছে এখন বিলত বহু মাছ চৰে টুলুঙা নাওখনি ঘনাই বুৰ মাৰে। এখন বিলত বহু মাছ চৰে টুলুঙা নাওখনি ঘনাই বুৰ মাৰে। ইয়াৰ উত্তৰটো হৈছে হেতাখন। আজি 15 নম্বৰ হাতৰটো হৈছে কি কাম ল'ৰাতকৈ ছোৱালীহে কৰি বেছি ভাল পায়। এনেকুৱা বাৰু কি কাম আছে আপোনালোকে ভাবকচোন। বন্ধু বান্ধৱীসকল, এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰে তেতিয়াহ'লে ছাবস্ক্রাইব কৰি আমাক আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা ৰাখিছোঁ। ধন্যবাদ। ইয়াৰ উত্তৰটো হৈছে বজাৰ কৰি, যিটো ল'ৰাতকৈ ছোৱালীহে কৰি বেছি ভাল পায়। নহয়নে বন্ধু বান্ধৱীসকল, তেনেহ'লে আজিলৈ ধন্যবাদ।